গ্রন্থ উন্মোচন লই আগবাড়ি এইখানে আজি যন্থ মিতালী মহন্তর জন্ম পিতৃ আর মাতৃক্রমে পদ্মকান্ত মহন্ত আর শ্রীমতী লাভণ্য মহন্ত আঁচর ঢেকেরি গাঁও প্রাথমিক বিদ্যালয় বিদ্যারম্ভ করে পিছত ক্রমে গ্রহণ করে বিবাহ সূত্রে দুলিয়াজানের টিপিংয়ের বাসিন্দা ভুল লেখা ইতিমধ্যে বিভিন্ন কাকত আলোচনী প্রকাশ পাইছে। একেভাবে এখনই কাব্যগ্রন্থ অনুভূতি আর দুলিয়াজান ক্লাবর ইতিবৃত্ত নামে এখন তথ্য সমৃদ্ধ গ্রন্থ সম্পাদনা করে উলিয়াইছে। দুলিয়াজান সাহিত্য সভা উত্তরণ তিনিটা স্তৰত মানুহবিলাকৰ জন্ম হৈছিল। মানুহবিলাক প্ৰথম অৱস্থাত মানুহবিলাক যিটো স্তৰত আছিল সেই স্তৰটোক কোৱা হৈছিল ছেভেজ, বন্য স্তৰ। সেই বন্য স্তৰতো তিনিটা স্তৰ আছিল। আকৌ তেনেকৈ সেই বন্য স্তৰটোৰ পৰা মানুহে বৰ্বৰ স্তৰটো পাইছিল আৰু বৰ্বৰ স্তৰটো যিটো বাৰ্বাৰিক ষ্টেজ বুলি কৈছে তাতো তিনিটা স্তৰ আৰু তাৰ পাছত মানুহে সভ্য স্তৰ পাইছে। ছেভেজ ষ্টেজৰ আদি প্ৰথম অৱস্থাত মানুহে একো লেখা মেলা কথা কোৱা এইবিলাক নাজানিছিল, জীৱ জন্তুৰ দৰে আছিল। তাৰপাছত ক্ৰমান্বয়ে মানুহবিলাকৰ যেতিয়া দ্বিতীয় তৃতীয় আকৌ যেতিয়া বৰ্বৰ স্তৰ প্ৰথম দ্বিতীয় তৃতীয় তেনেকৈ যেতিয়া সমাজ আৰু সভ্যতা আগবাঢ়িল তেতিয়া মানুহে নিজৰ অভিজ্ঞতাবোৰ মানুহে বিনিময় কৰিবলৈ শিকিলে আৰু মানুহে সেই অভিজ্ঞতাবোৰ ভাষাৰ যোগেদি মানুহে বিনিময় কৰিবলৈ শিকিলে। প্ৰথম অৱস্থাত ভাষাও নাছিল মানুহৰ হাতত, মানুহে ঠাৰে চিয়াৰে সংকেতেৰে কথাবিলাক ক'বলৈ আৰম্ভ কৰিছিল। যেতিয়া মানুহে সেই ঠাৰে চিয়াৰে কোৱা কথা কথাবিলাক যেতিয়া যাদৃশ্যিকভাৱে মানুহে যেতিয়া কিছুমান ধ্বনি প্ৰতীকৰ সৃষ্টি কৰিবলৈ লয় যেতিয়া সেই যাদৃশ্যিক ধ্বনি প্ৰতীকবোৰৰ যোগেদি মানুহে যেতিয়া কথা ক'বলৈ আৰম্ভ কৰিলে সেই কথা ক'বলৈ আৰম্ভ কৰাৰ পিছত মানুহে প্ৰথম নিজৰ অভিজ্ঞতাবোৰ কাহিনীৰ আকাৰে হেনো মানুহে সেই বিনিময় কৰিবলৈ আৰম্ভ কৰিলে। মানুহে কেতিয়া প্ৰথমতে গান গোৱা নাই, মানুহে প্ৰথমতে কাহিনী ক'বলৈ আৰম্ভ কৰিছিলে। সেই কাহিনীবিলাক ক'বলৈ আৰম্ভ কৰিছিলে বেলাদৰ যোগেদি, নৃত্যৰ যোগেদি, নাচি বাগি গুহাৰ সন্মুখত গধূলি আড্ডা মাৰি কাহিনীকৈ বা বেলাতকৈ, কবিতাৰ ভিতৰত বোলে বেলাতবোৰ আটাইতকৈ প্ৰাচীন কাহিনী কাব্যবিলাক। গতিকে কাহিনীয়ে হৈছে সাহিত্যৰ আটাইতকৈ পুৰণি ৰূপ। আমি ভাৰতীয় সাহিত্যটো যদি আমি চাওঁ তেতিয়াহ'লে ভাৰতীয় সাহিত্যটো প্ৰাচীন ৰূপ কাহিনী। আমি যদি পৃথিৱীৰ আটাইতকৈ প্ৰাচীন সাহিত্যবিলাকলৈ যদি চাওঁ, পৃথিৱীৰ সুমেৰীয় সভ্যতাৰ যিখন আটাইতকৈ পুৰণি যিখন কাব্য গিলগামেচ, সেই গিলগামেচখনো কাহিনী। আমি যদি গ্ৰীক সভ্যতাৰ, আমি যদি ইলিয়াড ওডিচি এইবিলাকলৈ চাওঁ, সেইবিলাকো কাহিনী। প্ৰথমতে কেতিয়াও গীতৰ সৃষ্টি হোৱা নাই, প্ৰথমতে কেতিয়াও অন্য সাহিত্যৰ সৃষ্টি হোৱা নাই, প্ৰথমতে লিখিত ৰূপতো মানুহে কাহিনীবিলাককে ক'বলৈ চেষ্টা কৰিছিল। আনকি যিবিলাক কথা মই যে অকণমান সময় আগতে ক'লোঁ যে কাহিনী এটা আচলতে আমি কওঁ তাক লিখোঁ পিছত, এই যে যিবিলাক কথা আমি লিখিছোঁ সেই কথাবোৰো আচলতে আমি আগতে কৈছিলোঁ, কোৱা কথাবোৰহে লিখিছোঁ। প্ৰথম অৱস্থাত আমি কওঁ যে পৃথিৱীৰ আটাইতকৈ পুৰণি মহাকাব্য বুলি যিখনক কোৱা হয় সেইখনক গিলগামেচ বুলি কৈছে। সেইখন সুমেৰীয় সভ্যতাৰ মহাকাব্য আছিল আৰু সেইখনক অসুৰ নিপাল বুলি যিজন শাসক আছিল সেই শাসকজনৰ যিটো মানে তেওঁৰ শাসন, তেওঁৰ যিটো পুথিভঁৰাল পিছত উদ্ধাৰ কৰা হ'ল শাসন এইটো মানে খনন কাৰ্যত, সেই পুথিভঁৰালটোত সেই অসুৰ নিপালৰ সেই তাত মাটিৰ ফলিত লিখি থোৱা কিছুমান কাব্য কি তাতে হেৰি পালে মানে এখন মহাকাব্য পালে আৰু সেই মহাকাব্যখনেই আছিল কাহিনী। সেই কাহিনী আছিলে কাহিনীটোকে আমি কৈছোঁ গিলগামেচ কাব্য, পৃথিৱীৰ প্ৰথম মহাকাব্য। Oh,
ভিতর মেলার বিনোদী গুদাম ভিতর মেলার বিনোদী গুদাম বিনোদী রে পুরাবো হৃদয় বিনোদী রে পুরাবো নাহরগুটিয়া কথা লেখা আছে, নাহরগুটিয়া শব্দটো উল্লেখ আছে। মই বিচাৰি বিচাৰি চালো যে শ্ৰুতি গল্পৰ মাজত নাহৰগুটিয়া আচলতে স্থপতি লাভ কৰিব পাৰে নে নোৱাৰে। মই দেখিলো যে নাহৰগুটিয়া নাম এটা আছে, নাহৰগুটি মোৰ ঘৰ আচলতে চাচনী, চাচনী হলেও নাহৰগুটিয়া। গতিকে সেইকাৰণে মই মিতালীলৈ ধন্যবাদ এটা জনাইছো যে মনৰ অনুভৱৰ মাজত তেওঁ চিন্তিত কৰিব খোজা চিন্তায়নৰ মাজত, তেওঁ ৰূপায়ণ কৰিব খোজা চৰিত্ৰৰ মাজত, তেওঁ ৰূপায়ণ কৰিব খোজা পৰিৱেশৰ মাজত, তেওঁ ৰূপায়ণ কৰিব খোজা কাহিনীৰ মাজত নাহৰগুটিয়া বা অন্যান্য জনজীৱনৰ নাম ইয়াত সন্নিৱিষ্ট হৈ আছে। তোমার আকাশ
মিনতি করা হয় যদি তোমার আকাশ যুব